हेलो नमस्कार আৰু এটা ভিডিঅৰ হৈতে মই কাশ্মীৰ আপোনালোক সকলোকে মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছো আৰু আপোনালোকে আজি থাম্বনেইলটো দেখি গম পাইছে সাগে মোৰ আজি ভিডিঅটো কিহৰ ওপৰত হয় তো আপোনালোকে মোৰ ভিডিঅটো হেখলৈকে চাব আৰু আশা কৰিছো মোৰ ভিডিঅটো চাই ভাল পাব আৰু তেন্তে এটা দেৰি নকৰি মোৰ ভিডিঅটো আৰম্ভ কৰিব লওকচোন আজি মই আপোনালোকক দেখাবলৈ লোৱা মোৰ কাপোৰ কেইযোৰ একেবাৰে সাধাৰণ হয় আৰু তাৰ ব্লাউজকেইটাও মই একেবাৰে চিম্পলকৈ চিলাইছোঁ তথাপিও মোৰ ভাল লাগে ব্লাউজৰ ডিজাইনকেইটা কাৰণ মই নিজেই দিছোঁ ডিজাইনকেইটা সেইকাৰণে মোৰ খুব প্ৰিয় হয় আৰু আশা কৰিছোঁ আপোনালোকেও মোৰ ডিজাইনকেইটা চাই ভাল পাব আৰু আপোনালোকে ইচ্ছা কৰিলে তেনেকৈ চিলাব পাৰে আৰু তেনেহ'লে এতিয়া বলকচোন মই মোৰ প্ৰথম ব্লাউজটো আপোনালোকক দেখাই লওঁ আজি মই আপোনালোকক দেখাবলৈ লোৱা মোৰ প্ৰথম ব্লাউজটো হৈছে এইটো আৰু এইটো হৈছে এটা য়েল্ল' কালাৰৰ ব্লাউজ হয় আৰু এইযোৰ এযোৰ মোৰ ধুনীয়া খুব ধুনীয়া য়েল্ল' কালাৰৰ যোৰ কাপোৰ হয় ইয়াতে কেইবাটা কালাৰো আছে কাপোৰযোৰত আৰু মই এই ব্লাউজটো একেবাৰে চিম্পলকৈ চিলাইছোঁ আৰু এয়া চাওক ইয়াৰ ছাইড ইয়াৰ বেক ছাইডটো এনেকুৱা ধৰণেৰে চিলাইছোঁ মই আৰু যিটো চাদৰৰ কাৰণে পটি আহিছিলে সেই পটিটো মই এনেদৰে লগাই দিছোঁ হাতত লগাই দিছোঁ এনেকৈ আৰু এনেধৰণে মই লগাইছোঁ এইটো বেক ছাইড আৰু ফ্ৰণ্ট ছাইডটো একেবাৰে চিম্পল হয় যিবিলাক জেনেৰেল ব্লাউজ থাকে তেনেকুৱাই হয় এইটো ফ্ৰণ্ট ছাইডটো আৰু এইফালে এনেকৈ আছে আৰু এইফালে এনেকৈ আছে আৰু মোৰ এই কাপোৰযোৰ খুব ভাল লাগে আৰু সাধাৰণতে মই দেখুৱা আপোনালোকক এই ব্লাউজবিলাক এইবিলাক ব্লাউজ মই ওচৰে পাজৰে ক'ৰবাত ওলাই গ'লে এনেকুৱা ধৰণৰ কাপোৰ পিন্ধি যাওঁ কাৰণ ঘৰতো এইবিলাক পিন্ধিব নোৱাৰি এনেকুৱা কাপোৰবোৰ হ'লেও যদি মই ওচৰতে ক'ৰবালৈ ওলাই যাওঁ তেতিয়া মই এনেকুৱা ধৰণৰ চাদৰ মেখেলাবিলাক অকণমান কমফৰ্ট লগা পিন্ধি কমফৰ্ট লগা কাপোৰবিলাক ওচৰে পাজৰে ক'ৰবাত ফুৰিবলৈ গ'লে মই পিন্ধি যাওঁ আৰু এইটো এটা মোৰ হৈছে ব্লেক আৰু য়েল্ল' কম্বিনেশ্যন থকা ব্লাউজ হয় এইটো মোক খুব ভাল লাগে এইযোৰ কাপোৰো কিন্তু ইয়াৰ চাদৰখন হৈছে গ্ৰীণ কালাৰৰ হয় সম্পূৰ্ণ বেলেগ কণ্টেক্সচুৱেল টাইপৰ হয় কিন্তু মোক খুব প্ৰিয় হয় ইয়াতে এনেকৈ দিয়া আছে পাৰ্পিন য়েল্ল' অৰেঞ্জ কালাৰৰ পাৰ্পিন দিয়া আছে এইটো সেইটো দেখিছে আৰু ইয়াৰ বেক ছাইডটো হৈছে এনে মই স্কিনতে বাৰু ফটোটো দি দিম আপোনালোকক আৰু ইয়াৰ বেক ছাইডটো দেখিছে এনেকুৱা এনেকৈ ধৰণে ইয়াৰ ছাইডতে মই এটা পটি লগাই দিছোঁ এইটো আৰু ইয়াতে তিনিটা এনেকৈ এনেকৈ ডিজাইন দিয়া আছে আৰু ব্লাউজটো হৈছে ডিজাইনটো বেক ডিজাইনটো এনেকুৱা ধৰণৰ ইউ কাট থকা ধৰণৰ এই কাপোৰযোৰ গৰমতো ঠাণ্ডাটো চবতে পিন্ধিব পাৰি সেইটো কাৰণে মোৰ বেছি ভাল লাগে কাপোৰযোৰ ইমান বেছি গৰমো নুঠে আৰু ঠাণ্ডা দিনতো পিন্ধিবলৈ খুব ভাল হয় কাপোৰযোৰ সেইটো কাৰণে আশা কৰিছোঁ আপোনালোকে এইটো ব্লাউজৰ ডিজাইন ভাল পালে আৰু নিশ্চয় আপোনালোকে এনেকৈ এনেধৰণে চিলাব পাৰে আৰু তেন্তে নেক্সট ব্লাউজটো দেখাই এইটো এটা হৈছে মোৰ ব্লেক কালাৰৰ ব্লাউজেই হয় আৰু ইয়াৰো ডিজাইনটো একেবাৰে চিম্পল তথাপিও মোৰ ভাল লাগে কাৰণ ইয়াৰো কাপোৰযোৰ পাৰ্পল কালাৰৰ হয় মেখেলাখন আৰু চাদৰখন কিন্তু ব্লাউজটো ব্লেক কালাৰৰ হয় আৰু ইয়াৰ পটিখিনি খালি গ্ৰীণ কালাৰ আৰু গ'ল্ডেন কালাৰৰ হয় এইটো ব্লাউজ হয় ইয়াৰ ফ্ৰণ্ট ছাইডটো মই দেখাই দিছোঁ মোৰ ইমানখিনিত পৰে নেকটো অকণমান ওপৰলৈকে আছে আৰু বেক ছাইডটো হৈছে এনেকুৱা ধৰণৰ এটা বৰফি আকাৰৰ হয় বেক ছাইডটো কিন্তু ইয়াতে ইয়াতে বিচাৰিলে আপুনি এটা ষ্টোন বা এটা পম পম টাইপৰ দিব পাৰে কিবা ডিজাইন কৰি কিনে মই কিন্তু দিয়া নাই এইটো এনেকৈ চিম্পলকেই আছে এটা বৰফি টাইপৰ ডিজাইন হয় এইটো এটা মোৰ খুব ধুনীয়া ডাৰ্ক পিংক কালাৰৰ ব্লাউজ হয় এই ব্লাউজটো মোৰ এইযোৰ চাদৰ মেখেলা আছে পিংক কালাৰৰ হয় চাদৰখন মেখেলাখন গ'ল্ডেন কালাৰৰ হয় মই নিজে বনাই লৈছোঁ এইটো মিটাৰ কাপোৰৰ হয় আৰু এইটো ইয়াতে এনেকৈ চুমকি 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 আছে ব্লাউজটোত খুব ধুনীয়া হয় ব্লাউজটো এইটো বেক ছাইডটো একেবাৰে চিম্পল হয় আৰু ইয়াত বেক ছাইডে আছে হুকটো এনেকৈ লগাব পৰা ব্যৱস্থাটো বেক ছাইডে আছে আৰু ফ্ৰণ্ট ছাইডটো হৈছে এনেকুৱা ধৰণৰ এইটো দেখিছে ইমান বেছি কটাও নাই ফ্ৰণ্টটো এটা নৰ্মেল আৰু যিটো আমি পিন্ধোঁ সাধাৰণতে এনেকুৱা ধৰণৰ কটা আছে আৰু ইয়াতে চাওক এইটো বস্তু চাওক এইটো মই ইয়াতে
ইয়াতে কাপড় দিয়া নাই, কিন্তু ইয়াৰ তলখিনি কাপড় দিয়া আছে এইখিনি বস্তু, কাৰণ নেট হয় জিলিকি যাব সেইটো কাৰণে ইয়াতে তলৰখিনি কাপড় দিয়া আছে, আৰু বেক চাইডেও এনেকৈ কাপড় দিয়া আছে। কিন্তু এইডখন মই এনেকৈ কাপোৰ নাই দিয়া, অকণমান ষ্টাইলৰ কাৰণে এইটো মই নাই দিয়া। আৰু এই ব্লাউজটো মই বিভিন্ন ধৰণৰ শাড়ীৰ লগতো মিলাই পিন্ধিব পাৰোঁ, কাৰণ ইয়াতে চুমকি আছে গল্ডেন কালাৰ টাইপৰ আৰু পিংক কালাৰ হয়, এইটো শাড়ীবিলাকত প্ৰায় এনেকুৱা কালাৰ থাকে, আৰু তেনেকুৱা কালাৰৰ লগত মই মিক্স কৰি পিনে শাড়ীৰ লগতো পিন্ধিব পাৰোঁ, ধুনীয়া লাগে দেখিবলৈ। আৰু আপোনালোকেও এনেকুৱা ধৰণৰ মিটাৰ কাপোৰ আনি পিনে ব্লাউজ চিলাই ল'ব পাৰে নিজৰ ষ্টাইলত। আৰু আশা কৰিছোঁ আপোনালোকে মোৰ এইটো ব্লাউজ চাই ভাল পালে, আৰু প্লিজ মোক কমেণ্ট কৰি জনাব। আৰু আজি আপোনালোকৰ মোৰ ভিডিঅ'টো চাই কেনেকুৱা লাগে মোক কমেণ্ট কৰি জনাবলৈ নাপাহৰিব, লগতে যদি ভাল লাগিলে তেনেহ'লে মোক কমেণ্ট কৰিব, লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, লগতে কাষতে থকা বেল আইকনটো প্ৰেছ কৰি থ'ব যাতে মোৰ আহিবলগীয়া ভিডিঅ'সমূহ ন'টিফিকেশ্যন আপোনালোকে সোনকালে পাই থাকে। তেন্তে আৰু এটা ভিডিঅ'ৰ সৈতে মই আপোনালোকক পুনৰ লগ পাম, তেতিয়ালৈকে বাই বাই, ষ্টে হোম, ষ্টে ছেফ এণ্ড টেক কেয়াৰ।